ফ্ৰেণ্ডছ, আজি এখন নতুন পেইণ্টিং কৰিলোঁ। মোৰ লগ এজনী হয়, বহুত দিনৰ পৰা কৈ আছে মানে তাইক আঁকি দিব লাগে হেন তেন কিবা কিবি, বহুত দিনৰ পৰা কৈ আছে। এতিয়া আঁকি দিলেও নহয়, নিদিলেও নহয়, সেইকাৰণে আঁকি দিলোঁ আৰু। ভিডিঅ'টো চাব প্ৰথমৰ পৰা শেষলৈকে, আৰু শেষৰ ফালে অলপ স্পেচিয়েল আছে ভিডিঅ'টো, গতিকে শেষলৈকে চাব। লেটছ ষ্টাৰ্ট নাও।
নিতুমণি দেৱনাথৰ ছবিখন চাই মই খুবেই আনন্দিত। সঁচাই সি বৰ ধুনীয়া ছবি আঁকিছে। আৰু আপোনালোকৰো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। শেষত মাজত থকা চিম্পলটো ক্লিক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।